ইরাম তাকে খে খংখারি জীব বুলে খারে খার ঈশ্বর কোন জানিয়াও ভময় সর্বনিয়ন্তাই স্বর নির্বিকার নিশ্চয় তোমার প্রভু নাহি কে সংসার কিন্তু যেটু ইটু বিশ্ব করিলে সৃজন সেহি তুমি পরম রুহনিহিরঞ্জন তোমার পছন্দ বেগ আতিয়তর্কিত ভূত দ্বারা ভূত হব পরাচালিত। এতিয়া আমাক এইখিনি দেখালে জানাম নাজানাম, জানাম যিজনে জানাম দেখুৱাই ঘূৰি ফুৰে ঘূৰি ফুৰি ঈশ্বৰক কিন্তু নাজানে। যেনিবা ধন ধান ঘটিবা সকলো জানে, ভকতক নাজানে। তেনেহ'লে সেইজন জানাম হ'বনে? শাস্ত্ৰ কৈছে সেইজনক জানাম বুলি কোৱা নাই। তেওঁ মায়া সংসাৰখনত তাকে সে সংসাৰী জীৱ বোলে খাৰে খাৰে ঈশ্বৰক নজানিয়া ভময় সংসাৰে সেইজনে এই জন্মটোত যিকেইটা শান্তিৰে সৈতে চলিছিল তাৰ পাছৰ জন্মটোত তাতকৈ আৰু অশান্তি আহিব, তাৰ পাছৰ জন্মটোত আৰু অশান্তি আহিব, কিন্তু আহিয়ে থাকিব লাগিব। ৰেহাই নাই এই মৈত্ৰখনতে আমি আকৌ পুনৰবাৰ আহি থাকিব লাগিব নহয়। কাৰণ কিয়নো ভগৱন্তৰ বাকচ এটা ক'তো নাই, টাং এটা ক'তো নাই, আমাৰ আত্মাসোপাক লৈ যাই পেলাই সোমোৱাই থৈ দিয়া টাং এডাল নাই। আমি যি কৰ্ম কৰিম সেই কৰ্ম ফলেৰে সৈতে আকৌ পুনৰ এই মৈত্ৰখনতে আমি জন্ম পাম। এইটো জন্মত যদি সাধু সংগ লোৱা অভ্যাস কৰোঁ তেনেহ'লে অহা জন্মটো আমি সাধু সংগ পাম। সেইকাৰণে আমাক ভাগৱতে বুজাইছে সেই নৰসকল আপোনাসকলে খাওঁতে শুওঁতে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা এফাকি কৰি দিব, মই মৰা সময়লৈ মোৰ বিচাৰ আপুনি এদিনটো কৰিবই। এই বিচাৰ যদি কেনিবাকৈ মোৰ পাপটো বেছি পায় নৰকতে জন্ম দিব, তাত মোৰ আপত্তি নাই, মই নৰকতে থাকিম। কিন্তু সাৱধান, প্ৰভু ভগৱন্তৰ আপোনাক মই তুতি প্ৰাৰ্থনা কৰিছোঁ যাতে নৰকত থাকিলেও ক'ৰবাত ভাগৱত শুনিব পাওঁ, কাবা মুখে যাতে হৰিনাম শুনিব পাওঁ, এনেকুৱা এটা সুবিধা অকণমান দিব আৰু, হয়নে? তাৰ এটা প্ৰমাণ আপোনাসকলে পাইছে নহয়, ভৰতে হৰিণৰ জন্ম পাল, হৰিণৰ জন্ম পাই হৰিণ হৈও ঋষি আশ্ৰমে আশ্ৰমে ভাগৱত শুনা সুবিধা এটা পাল, দেখিছেনে? আমাকো এতিয়া কৈছে এই নৰসকল আপোনালোকে সাধু সংগ লওক, লৈ যোৱা জন্মত আপোনাসকলে তাৰ আগৰ জন্মত কি আছিলে আপোনাসকলে এইটো বিশ্লেষণ কৰকচোন। লাহে লাহে সি ধৰা পৰিব, নিজৰ হাততে ওলাবগৈ, অঁ আগৰ জন্মত মই এনেকুৱা আছিলোঁ, নহয়নে? আৰু যেতিয়া আপুনি আঁতৰিটো ল'ব তেতিয়া পাছৰ জন্মৰ কথা আপুনি চলিবৰ কাৰণে যত্ন কৰিব। কাৰণ আমাক দেখুৱাইছে হৰিচন্দ্ৰ ৰজাই যোৱা আগৰ এঘাৰটা জন্মৰ কথা তেওঁ জানে, কিন্তু ধৃতৰাষ্ট্ৰই এশটা জন্মৰ কথা জানিলে, নহয় বাৰু বিদুৰে তিনিটা জন্মৰ কথা জানিলে, উদ্ধৱে নটা জন্মৰ কথা জানিলে। তেওঁলোকে সদায় সাধুৰ সংগত যেতিয়া এইবোৰ আলোচনা কৰি থাকে জানি গ'লগৈ আগৰ জন্মত মই কি আছিলোঁ। এতিয়া আমিও এইকণ যেতিয়া সাধু সংগলৈ আমি সদায় মহান ভাগৱত শুনা অভ্যাস কৰিম, আমি যাওঁতে যাওঁতে ধৰা পৰি যাবগৈ, অঁ আগৰ জন্মত মই এইটো আছিলোঁ, মোৰ স্বভাৱে ক'ব, নহয়নে? এতিয়া এজন মানুহ মন কৰিবচোন, সিদিনাখন এগৰাকী মানুহে মানে কৈছে আৰু ল'ৰাটোৱে সেৱা কৰিছে, মোক কৈছে আৰু অ' গোহাঁই ভালদৰে সেৱা এভাগি দি যাওঁ, ইয়াৰ কেৱল মাংস নহ'লে ভাতেই নাখায় একোৱেই নাখায়, মাংসহে মাংস, এবাতি এবাতি মাংস তাকে লাগে, অইনা খোৱা ইচ্ছাই নকৰে। মই বোলো খোৱাই খোৱাই অভ্যাস কৰিছে নহয় গোসানী, সেইকাৰণে সি খোৱা হৈ গৈ আছে।
আপুনি কালিৰ পৰা এটা কাম কৰিব, যিমানখিনি আগতে মাংস দিয়ে দুটুকুৰা কমাই দিব। তাৰপাছত সি আৰু বিচাৰিলেও ক'ব, হ'ব দেচোন হ'ব আজি এইখিনিয়ে খাই দিয়ক, তাৰপাছতে আৰু দুটুকুৰা কমাই দিব, কমাই নিয়ক কমাই নিয়ক, যাওঁতে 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 তাৰ অভ্যাস কৰক, এই বছৰৰ ভিতৰত মাংস নোখোৱা হৈ যাব। হয় এতিয়া মন কৰকচোন। তাৰপাছত কৈছে এতিয়া এয়া গৰমত নহয় মাংস খাই লৈ ৰাতি কেইবাৰ যোৱা আহা তাৰ লগতে মোৰ টোপনি ক্ষতি, কি হ'ল ফৈদাডাল কি হ'ল? যিটো বস্তু খাই ল'লে যদি আকৌ থাকিব নোৱাৰা হয় সেইটো বস্তুকে খাই লোৱা আমাৰ দৰকাৰডাল কি? হয়নে? আমাক এইটো বুজাই আছে এতিয়া, তুমি সৰ্বনিৰন্তা ঈশ্বৰৰ নিৰ্বাক কাৰ, নিশ্চয় তোমাৰ প্ৰভু নাহিকে সংসাৰ। হে প্ৰভু আপুনি নিৰন্তা, হয়নে? সেইকাৰণে আমাৰ ঘোষান মাধৱদেৱে লিখিছে নহয়, কিমতে ভকতি কৰিব তোমাক হৰিয়ে, মই মোৰ সমতি নজানো তাৰ উপায় ৰাম ৰাম, মহাবল অন্ত দুৰ্বাসনা ঘূৰ হৰিয়ে, আমাৰ মনক তেজীয়া দূৰে নযায় ৰাম ৰাম, তোমাৰ মায়াই মনোমোহি আছে হৰিয়ে, অজ্ঞান আন্ধাৰে পৰিয়া পাৰ নপাওঁ ৰাম ৰাম। ভগৱন্তৰ যিটো মায়াই আমাক মোহি আছে, এই মায়াটোত পৰি আমি মানে অজ্ঞান হৈ গৈছোঁ, আমাৰ আচল জ্ঞানটো নাইকিয়া কৰি আছে। এই আচল জ্ঞানটো যেতিয়া আমি ঢাকনিটো খুলি দিব পাৰিম, তেতিয়াই আমি আচল পথটো দেখা পাম। যেনেকৈ আঘোণমহীয়া দিনত দুপৰীয়া হ'ল সূৰ্যটো, হিমে বা কুঁৱলী পৰি সূৰ্যটো নেদেখা কৰি ৰাখি আছে, হয় তেনেকৈ আমাৰ হৃদয়ত থকা আমাৰ জ্ঞানটোক আমাৰ মায়াটোৱে অন্ধকাৰ কৰি ৰাখিছে। এই অন্ধকাৰ কৰাৰ বাবে মই ভাৰ্যাগৰাকীকে ভালদৰে চিনি পাইছোঁ, ল'ৰাকেইটাকে ভালদৰে চিনি পাইছোঁ, ধনখিনিকে ভালদৰে চিনি পাইছোঁ। এই যেতিয়া এই মায়াৰ কুঁৱলীটো আমি নাইকিয়া কৰিব পাৰিম, তেতিয়াহে আমি ভিতৰৰ জ্ঞানটো আমি চিনি পাম। সেইকাৰণে আমাক কৈছে, এই নৰসকল আপোনালোকে নিজে নিজে অকণমান চিন্তা কৰক, ভাগৱতে কৈছে। আপুনি নিজে মানুহ সঁচা, কিন্তু নিজক নিজে গাটো কিয় দেখা নাপায়? আকৌ তাৰ কাৰণে এখন আইনা বা দৰ্পণ লগা হ'ল, তেতিয়া কিন্তু মুখখন বঢ়িয়াকৈ দেখা পাওঁ। ঠিক তদুপ তেনেকৈও আমি জ্ঞানৰ দৰ্পণ এখন আছে, সেইখনে হ'ল ভাগৱত। এই জ্ঞানৰ দৰ্পণখনক আপুনি যেতিয়া চাব, আপোনাৰ ভিতৰত থকা জ্ঞান অজ্ঞান দুয়োটা কথা তাতহে বুজি পাব। আ হয় দেই, ভাগৱত শুনি ফুৰি মই এইটো পাইছোঁ, কিন্তু মোৰ জ্ঞানটোৱে দেখিছেনে এইটোৱে বিচাৰি থাকে, এইটো ভুল হৈছে, তেতিয়া অংকৰ উত্তৰটো আমি হাততে পাম। গোবিন্দ নহয়, এতিয়া এইটো আমাৰ গুৰুজনে এতিয়া তথ্যটো দিলে, তেনেহ'লে আমি এতিয়া জানিব লাগিব, আমি মানুহ জন্ম চাৰিটা, এইবাৰৰ সৈতে আমি চাৰিটা হৈছে মানুহ জন্ম পোৱা। এইবাৰ যদি আমি আকৌ শোধন কৰিব নাজানো, তেনেহ'লে 44,00,000 জীৱত আকৌ পুনৰ আমি ভূমি আহিব লাগিব। সেইটোৱে তথ্য গোবিন্দ। যত লোক মানে তুমি করা সংহার, তথাপি ন জানে কেহু স্বরূপ তোমার, যেন বায়ুয়ে মেঘ হবে সলাওয়ে, তথাপি তুমি ঘ হবে অতাকন জাতুলোক হব বিষ ইয়ত অনুরাগী, সদায় ভ্রমিয়া ফুরে বিষয় কলাগি, দৈব বসে যদি সিটো কিছু মন পাই
তথাপি তো তারোভ অবাহন দেখে যাই। এতিয়া আমাক এইখিনি কলে বিষয় বাসনাটোতে আমি কেৱল বুলিয়া হৈ আছো, আৰু বিষয় বাসনাটো আজি যিটো পাই আছো তাতকৈ যদি আৰু কেইটামান বেছিকৈ পাই যাওঁ আকৌ লগা হয় আৰু কেইটামান নহয়। এতিয়া যাৰ ঘৰত যাতকৈ মটৰ গাড়ী নাই তাৰ ঘৰত গাড়ী কিনা ধান্দাও নাই, যাৰ ঘৰত এখন মটৰ গাড়ী হ'ল তেনেহ'লে তাতকৈ আকৌ দামী গাড়ী এখন কেনেকৈ হ'ব, সদায় দিনে এতিয়া ধান্দা আহি যায়। তদুপ আমাৰ বিষয় বাসনাটো কথা কৈছে নহয়নে বাৰু। এতিয়া মন কওকচোন, এতিয়া আমাৰ চিত্ৰকেতু ৰজা এগৰাকী দুগৰাকী বোলে বিয়া কৰোঁতে কিমান বিয়া কৰিলেগৈ, 1 কোটি নাই বিয়া কৰিলে, বা চোৱাচোন মনটো বাঢ়ি গ'লনে নাই, হয়নে? সেইকাৰণে আমাক কৈছে এই বিষয় বাসনা লোভটোৱে আমাক নকওক নেই, মনে ৰজা মনে প্ৰজা মনে বিচাৰে সাত ভাৰ যা। কাৰোবাৰ ভাগ্যৰ 7গৰাকী তিৰোতা আছে জানো, কাৰোবাৰ ভাগ্যৰ 7গৰাকী পুৰুষ আছেই জানো, নাই। কিন্তু যেতিয়া কোনোবা এজন মানুহ অভ্যাস হৈ গ'ল, এগৰাকী পাছত আৰু এগৰাকী আনা আৰু এগৰাকী আনা, তাৰ সেইটো অভ্যাস বাঢ়ি গৈ আছে। আৰু কোনোবা এগৰাকী নাইয়ে যদি এইটোক এই সেইটোক যোৱা সেইটোক এই সেইটোক যোৱা গৈ আছে, তা বাঢ়ি গৈ আছে, হয়নে? ই বাঢ়ি যায়। এইভাগে আমাক কয় যে বাহনতে সদায়, তাৰমানে সদায় আমাৰ এই বস্তুটো বাঢ়িয়ে গৈ থাকে। সেইকাৰণে আমাক কয় যে যত লোক মানে তুমি কৰা সংসাৰ তথাপি নজানে কেও স্বৰূপ তোমাৰ, আমাক যে প্ৰভু ভগৱন্তে এদিন সংহাৰ কৰিব এই কথাটো মই অকণমান গম পাইছোঁ। কিহত গম পালোঁ? তাৰমানে মোৰ বোপাই বাপেকো ঢুকাল, বোপাই মায়াকো ঢুকাল, বোপায়ো ঢুকাল, আয়ো ঢুকাল, সেইটো কথাত অকণমান গম লৈ পেলাই কেনিবা ভাবোঁ আৰু মোৰ মৰিম নেকি আকৌ, কিন্তু বিষয় বাসনা লালচাটো যেতিয়া পৰিম এই কথাটো নাহে আৰু। এতিয়া মন কওকচোন কোনোবাই কি মন কৰি আছে দেই, যে অওৱা কলিকতা বাংগালোৰত যাবচোন, তেওঁ 2 তলা বিল্ডিং এটা লগাই লৈ চিক কেইডালমান ৰাখিছে 14 তলালৈকে, তাৰমানে বনায়ে থাকিব বনায়ে থাকিব, কেইবছৰত শেষ হ'ব হ'ব, কিন্তু সেই কেইবছৰ যে আমি জীয়াই থাকিম নে নাথাকিম এই কথাটো চিন্তা কৰে নে বাৰু, নকৰে কোনো। এইটো হ'ল আমাক কৈছে মায়া। সেই নসকল আমাক কৈ আছে যেহেন বায়ুৱে মেঘ খবৰ চলা হয় তথাপিতো মেঘ খবে তাকো নজানো। আজি গুম গুমাই বৌখন এজাক আহিল, বৌখন যাক ইয়াত ভালদৰে নেপেলাই পেলাই লৈ গুচি গ'ল, কোনে নিলে? মায়ু বায়ুৱে লৈ গ'ল, কিন্তু মেঘে জানিছে নাই বায়ুৱেহে মোক লৈ ফুৰিছে বুলি নহয়, মেঘে মানে দপদপনি লৈ আছে, মই বৌখন দি আছোঁ আকৌ, কিন্তু ময়ো আমিও তেনেকৈ মই দপদপনি লৈ আছোঁ, মই কৰিছোঁ, এয়া মই মাটি বাৰী লৈছোঁ, এয়া গৰু গাড়ী মই লৈছোঁ, মটৰ গাড়ী মই লৈছোঁ, কিন্তু কোনে লৈ ফুৰিছে কোনে চলাই ফুৰিছে এই আঁতৰিটো তুমি লোৱা, লৈ পেলাই অংকটো উত্তৰটো উলিয়াই লোৱা। সেইকাৰণে আমাক কৈছে এই মায়াটো পঞ্চতি বিংশতি তত্ত্ব কোনো জন নাজানো আমি সীমা, নবদায়ে ঘূৰি জীৱ আছে ফুৰি বুজিবা তাৰ মহিমা। সেই নৰসকল এই মায়াটো কোনে বহাই নি আছে, সাধু সংগত যাই এইটো অংক উত্তৰটো উলিয়াই লোৱা। আপোনালোকৰ প্ৰত্যেকৰে 9খন দৰ্জা আছে, কোনোবাখন দৰ্জাই সদায় পুণ্যৰ তীৰ্থ বিচাৰি আছে, কোনোখন দৰ্জাই সাধু সংগ বিচাৰি আছে, কোনোবাখন দৰ্জাই জগন্নাথ কাশী গয়া বৃন্দাবন মথুৰা ভূমি বা মন কৰি আছে, কোনোবাখন দৰ্জাই আকৌ আপোনাকে লগতে থাকি আপোনাকে শত্ৰু খালি আপোনাক 7 কোটি 9 কুণ্ডত পেলাবৰ কাৰণে সি যত্ন কৰি আছে। এই অংকটো উত্তৰ উলিয়াই লৈ আপোনাসকলে লাগাম লগাবৰ যত্ন কৰক। যেনেকৈ আমাক ভাগৱতে কৈছে এটা আপোনাৰ ডাকু ঘোঁৰা তাৰ পিছত যাই যদি জাপ মাৰি উঠে সিও জাপ মাৰি দি আপোনাক পেলাই ভৰি হাত ভাগিব, হয়তো কঁকাল ডিঙিও ভাগিব পাৰে। অমাশালত যাই পেলাই যদি লোহাৰে ভাল লাগাম এডাল লগাই গৰি লৈ আহি পেলাই যদি তাৰ মুখত লগাই দি পেলাই যদি উঠি লয় এই 7 দিন 7 ৰাতি উঠি পৰকচোন পেলাব পাৰে নেকি? নোৱাৰে। তেনেকৈ আপোনাসকলৰ হৃদয়ত থকা 9খন দৰ্জাৰ ভিতৰত এখন ডাকু ঘোঁৰা হৈ আছে, এই ডাকু ঘোঁৰাটোক লাগাম লগাই লওক। ক'ত কমাৰশাল কোনখন? এখন এইখন কমাৰশাল, এইখন কমাৰশালত যদি সেইডাল লোহা গুৰি যদি লাগাম খুৱাই লয় তেনেহ'লে আপুনি জানিব ইহকালে পৰকালে আপুনি মুক্তি পোৱা পথটো পাব।
যদি এখন দরজাত লাগাম খোৱাবা যোনে নেজানে বা নোৱাৰে তেনেহলে ইহকালে পৰকালে কেতিয়াও মুক্তি নাপায়। কোন কর্ম করুয়াবে কই কো লাগি যাও বঢ়িয়া, কোন বাউ পায়ে আৰু কিছুমান পাও বঢ়িয়া, মিঠা লাও না মিঠা লাও, এই চিন্তি ফুৰে সিটো পরম প্রমত্র ঐ আশা অন্তক তুমি নুগুনে মনত। এতিয়া এইখিনিত আমাক কল প্রমত্ব, প্রমত্ব যেতিয়া হম তেতিয়াই মানুহ পাপ বেছি হয়। প্রমত্ব মানে আপোনাসকলে বুঝিব, এইটো ইমান ভাঙনি কৰি কোৱা কথা নহয় আৰু। সেই প্রমত্ব সময়টোৰ কাৰণেই নৰসকলে বা বিষয় বাসনা জীৱ সকলোৱে আছে, কিন্তু নৰসকলে সেই সময়টোৰ কাৰণেই পাপ পুণ্য একো নির্বাচন কৰিব নিবিচাৰে, ঘৰ পৰ লগা নির্বাচন কৰিব নিবিচাৰে, বংশ মিত্ৰী লগা নির্বাচন কৰিব নিবিচাৰে, জাতি কুলৰ নির্বাচন কৰিব নিবিচাৰে, ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ তাৰো নির্বাচন কৰিব নিবিচাৰে। নিবিচাৰ কাৰণে কি হৈ যায়, খন্তেকৰ কাৰণেই দুৰ্ঘুৰ পাপত পৰি যায়। সেই পাপখন নাশ কৰোঁতে আপুনি হয়তো 44,00,000 জন্ম লৈও সেইখন পাপ নাশ কৰিব নোৱাৰা হয়। গতিকে সকলে মোক বুজিব, প্ৰমত্ব মানে সেইকণ সময় কাৰণেই মানুহে লক্ষ লক্ষ পাপ উপাৰ্জন কৰি লৈ ইহ অকালে পৰকালে দুৰ্গতি সীমা নোহোৱা হয়। গতিকে আমাক এইখিনিয়ে ক'লে, সেই লোকসকল সাধু সংগত লৈ যায় সেইকণ আপোনাসকলে পৰিচালনা কৰিবা শিকক। সুদিত ভুজংগ যেন কোৱাৰিছে লেকে মখি মুখ ধৰে গৈয়া খানিকো নেপেখে, তাৰ মানে ভুজংগ মানে কি সৰ্প, সৰ্প নিচিনা হয়, যিটো সৰ্পই আমাক কামুৰিলে গোটেই দেহটো বিষময় হয়, তেনেকৈ সেই অকণমান সময়ৰ কাৰণে গোটেই বিষ তৈয়াৰ কৰি লোৱা হ'ল। ইহকালে পৰকালে জাৰিলেও ভাল নহয়, ফুকিলেও ভাল নহয়, ঔষধ খোৱালেও ভাল নহয়, হয়নে? বোলে এই আমুকাক ভেলুক লৈ গৈছে, তেও নহ'ল ভাল, তাৰপৰা ঘূৰাই পকাই আনিবলৈ ঈশ্বৰ সেৱা কৰি আছে, এই ঈশ্বৰ সেৱাও কটাক্ষ কৰা নাই, হয় আমুকা যান্তনাহে যান্তনা, তহুক যান্তনাহে যান্তনা, হয় শেষত যাই যাই বোলে কি হ'ব, মুখৰো মাত দিব নোৱাৰে, পানী খালেও পানী পিয়া ধৰিলেও ক'ব নোৱাৰা হ'ল। এইবোৰ যান্তনা আমাক কৈ আছে কেৱল বিষয় বাসনা প্ৰমত্ব স্বভাৱৰ কাম। গোবিন্দ তুমি এতিয়া প্ৰমত্ব থাকাছে গ হঠাতে বিনাশ কৰা গয়াত কপাল সুধিত ভুজংগ যেন কুঁৱাৰিছে লেকি কক ধৰে গয়া খানি কো নাপেখী অৰামে তোমাক নভজে যিটো জন দুৰাচাৰ কালৰ ৰূপে তাক তুমি কৰা সংহাৰ এতে কতে প্ৰভু পদ পংকজ তোমাৰ কোন নুপণ্ডিত কৰি বেক পৰিহাৰ। এতিয়া আমাক এইখিনিত ক'লেগৈ, সেই লোকসকল তোমাক নভজে যিটো জন দুৰাচাৰ, দুৰাচাৰ মানে বৰজোৱালী ভাষাত দুৰাচাৰ, অসমীয়া ভাষাত ক'বা গ'লে নৰাধম, তাৰমানে 7 কোটি ন কুণ্ডত পেলাবা হৈ আছে এটাক, আৰু সেইজনকে কৈছে দুৰাচাৰ, তাৰমানে তেওঁৰ গাত চাৰিপিনৰ পাপ তেওঁৰ গাত লাগি আছে পাতকি।
আচাৰ নীতি নিয়ম সংযম একো নাই, সি সকলো পাপতে পৰিল, গতিকে তাক কৈছে দুৰাচাৰ। কালৰূপে তাক তুমি কৰা সংহাৰ, ভগৱন্ত কাল ৰূপে আছে, ক'ত আছে? দুটা শব্দ লৈ আছে, কাল আৰু ভাল। যেতিয়া মই ভাল কাম কৰি যাম সি ভাল কৰি যাব, যেতিয়া বেয়া কাম কৰি যাম কাল ৰূপে ধৰিব, হয়নে? যাক ধৰিব কালে তাক ৰাখিব কি উজা ভালে? কালটোনো ক'ত আছে? এতিয়া আমাক ক'লে আমি যেতিয়া যিদিনা আই গৰ্ভৰ পৰা মৰ্ত্যলৈ আহিব ওলাওঁ, সেইদিনাই প্ৰভু ভগৱন্তে আৰু দুটা সম্পত্তি দিলে নহয়, বোলে এই দুটাও লৈ যোৱা, তুমি বৰ শান্তি পাবা, এটা নাম কাল এটা নাম মায়া, এটা ফুৰিব আগৰ ফালে এটা ফুৰিব পাছৰ ফালে। এতিয়া পাছৰ ফালে আমাৰ কালটো পাছৰ ফালে ফুৰিছে, এইখিনিতে এই ডিঙিগৰ মূৰৰ তলত যে অকণমান খেপিয়াইছিলে উঠোঙা এটি পোৱা যায়, সেইটোৱে তক্ষক নাগ, এয়া এতিয়া পৰীক্ষিত ৰজাক সেইটোৱে দংশন কৰিব। আৰু আমাকো সেইটো তক্ষক নাগে যিদিনা ঠাচকে মাৰি দিব, সেইদিনা আৰু দিল্লীক লৈ গ'লেও কামত নাহিব, ভেলুক লৈ গ'লেও কামত নাহিব, হয়নে? সেইকাৰণে কৈছে এতেকতে প্ৰভু পদ পংকজ তোমাৰ কোননো পণ্ডিতে কৰি বেক পৰিহাৰ। যিসকল পণ্ডিত সেইসকলে কোনো জন্মে সাধু চৰণৰ ধূলি লোৱা হেলা নকৰে। যিসকল পণ্ডিত সেইসকলৰ জিভাত সদায় ভগৱন্তৰ নাম উচ্চাৰণ নিশ্চয় হ'বই। যিসকল পণ্ডিত সেইসকলৰ কাণে সদায় ভগৱন্তৰ নাম শুনা আগ্ৰহী হ'বই, হয়নে? আৰু যিসকল পণ্ডিত সেইসকলৰ ভৰি দুখন সদায় ক্ষেত্ৰ থানক যাব, নগ'লেও পাৱ দুই থাকোঁতে নগ'লেও ক্ষেত্ৰ থান, ই দুই পাৱ বিষয় শিপাৰ সমান। যদি মোৰ ভৰি দুখন আছে, মই যদি এইখন আজি ক্ষেত্ৰ থান য'ত ভাগৱত চলি আছে, তলৈ যদি মোৰ ভৰিকেইখন নাহে, তেনেহ'লে জানিব লাগিব এই গছৰ শিপাডাল থকা নিচিনাই মোৰ এয়া আছে, নহয় বাৰু? এতিয়া কি কৰিলোঁ কি কৰিলোঁ? ভকতি নকৰি অন্তকে পাৰিলে কোৱা সি ৰক্ষা কৰা হৰি, যিদিনা শেষ বিচনাত পৰি মই তালাফাল লাগি থাকিম, ধবলীয়াই থাকিম, সেইদিনা যদি মই ভাৱনা আহে, হাই হাই ন জন্ম পাই কি কাম কৰিলোঁ, ঐ হৰি নাম নললোঁ, ভকতৰ পাৱধূলি নললোঁ, ক'তো নগ'লোঁ, আজি মোৰ কি চটফটাই আছোঁ চোৱা। সেই সময়ত চটফটাই থাকিলে কামত আহিব আৰুনে? শুধৰণি কৰা সময় আছে আৰুনে? নাই। গতিকে আমাক ভাগৱতে কৈছে, হে নৰসকল, হে ৰাম শুনি উক সৰ্বজন বিষয়ত তেজী মন, হৰি নাম লোৱা গলে বান্ধি ইটো জন্ম গলে বিঠা, কৈত পাইবা কৃষ্ণ কথা, হয় আকে লাগি মৰিবা কান্দি। সেই নহয় এয়া নতুৱা গাঁৱত এইখিনি জেগাত ভাগৱত হৈ আছে, হাই হাই ঘৰ ওচৰতে সুবিধা পাই পেলাই নাহা, কিন্তু বিচনাত পৰি এদিন ঢপলিয়াই ঢপলিয়াই কান্দিব লাগিব, কিন্তু সেইদিনা কান্দিলেও কামত নাহিব। সেইটোৱে কৈছে ভুল, ভুল কৰা, এনে ভুল কৰা, শুধৰণি হোৱা ভুলবোৰ কৰা, শুধৰণি নোহোৱা ভুল কৰিলে কামত নাহিব, সেইদিনা মই বিচনাত পৰি ডগৰি বুকত ভুকিয়া কান্দিলেও কামত নাহিব। আমি হৰি নামটো আমাৰ গুৰুজনে বঢ়িয়াকে কৈছে, কাণেৰে শুনিব লাগিব, কাণেৰে শুনি ভকতৰ পাৱধূলি মাথাত লোৱা যত্ন কৰি ভাগৱতে যি পৰামৰ্শ দিছে এই কথাখন যেতিয়া আমি মানি যাম, তেতিয়াই হৰিনাম আমাক গলত বন্ধা হ'ব। বোলে নাই ইখন কাণে শুনি লোৱা সিখন কাণে ওলাই গ'ল, নহ'ব, মুখৰে ডগৰি চিঞৰি চিঞৰি গালোঁ গালেও নহ'ব, কিন্তু তাৰ পৰা তাৎপৰ্যৰ যিকেইটা কথা আমি তাক মানিব লাগিব, চলন ফুৰণ ৰীতি নীতিত
মানিলে আমি হম। এটা আমার গুরুজনে কোৱাটো হয়, আমার মাতৃভাবত কথা অকান আগবাই দিছি। আজি বহুত দিনের কথা, এজন বুড়া মানুষ তেনে বিধৰে মানুষ আছিল আর, তারপর একদম তার মানে এনেকা বেমার হল, তারপর যেনবা ঢুকালে আর কেবল মানে পেটর হান মার বেমারটা, হান মার বেমার সেইটো। এটা কি বেমার নজানো আর, কে হান মারি ধরলেও বলে মানে বাগরি ফুব হয়। তার এটা লড়াই যায় কে দাদাই লাগে তা, ও দাদাই হরি নাম ল, হরি নাম অকমান কৃষ্ণ নাম ল, ও দাদাই বল এই তেতিয়া বুড়াটোৱে কি কৈছে জানে, তার মুখতো হরি নাম নাহে, কৈছে এই পাতে আহিব আর খালি তাকে কৈ থাকিব, এই পাতে আহিব আর খালি তাকে কৈ থাকিব। মহে জানিছো এপিনে হান মারি ধরেছে, এটা একু আহ লোব নো, মই জানিছো এই পাতে আহিব আর খালি তাকে কয়, তাকে মানে কোনটো কয়, হরি বোল কৃষ্ণ বোল এইকণ কয় গৈ, সি কিন্তু খালি হরি নাম লওয়া কথা বোল বুলিও তার মুখত আহান। এইটো আমি নিজে প্রমাণ পোৱা কথা, গতি এতিয়াৰপৰা যিসকলে অভ্যাস নকৰে সেইসকলে মৰাদিনা হৰি নাম ল'ম দেই বুলি পেলাই যদি গপচত থাকে, নাকাটিব নাকাটিব, মুখত নাহিব সেইদিনা গোবিন্দ যাক দৰি ৰকে না হবে ভজিবে খাদরে আমা খারো পদ্মযুগ সদায় চতুর্দশ মনু আপু নাৰ ভাবি নাশ যাহা কপু জয় কৰি সুদিহ রুদ্র ভয়ে ইতু বিশ্ব খান হুয়ে নাখ তাহা কদে খিয়াওয়ামি হবে পাউ ত্রাস। এতিয়া আমাক এখিনি দেখুৱালে ভগবন্ত একেজনে, এই একেজন ভগবন্তে ব্রহ্মা রূপ লৈ তেওঁ জীৱবোৰ সৃষ্টি কৰি আছে বা সৰ্জন কৰি আছে, বিষ্ণু ৰূপ লৈ তেওঁ পালন কৰি আছে, আৰু সৰ্বশেষত ৰুদ্ৰ ৰূপ লৈ তেওঁ আমাক সংহাৰণ কৰি আছে। এদিন আমিও সংহাৰণ হ'ম, সেই কাৰণতে আমাক কোৱালে চতুৰ্দশ মনু আপোনাৰ ভাবি নাখ, চতুৰ্দশ মানে চৈধ্য মনুৰ পৰা আজি ভাগৱতত উল্লেখ কৰা হৈছে।
তেওঁলোকৰ ভকতিত পূর্ণাঙ্গ, সেইটোকে আমাক দেখাইছে। যদি তেওঁলোকে ইমান ভকতিত পূর্ণাঙ্গ রূপ দিব পাৰিলে আৰু তেওঁলোকে প্ৰত্যেকে নিজৰ আত্মাক নিজে গতি দিব পাৰিলে, হে নসকল, আপোনাসকলে গতি দিব নোৱাৰা অৰ্থটো কি আছে? তেওঁ মানুহ, ময়ো মানুহ, তেওঁলোকে যদি পাৰিলে আমি নোৱাৰা কোনো অৰ্থ নাই, কেৱল আমি অকণমান যত্ন কৰিব লাগিব। আৰু এদিন ভাগৱত শুনোতেই যে আমি 3 কেজি 10 কেজি ভকতি উপাৰ্জন কৰিব পাৰিম, সেইটো নহয়, নহয় বাৰু। আমি LP স্কুলৰ পৰিদৰ এটাতে পাইছিলোঁ, পানীৰ কণিকাবোৰে চোৱা কেনে চোৱা গড় কেনে ডাঙৰ সাগৰ, ধূলিৰ কণিকাবোৰে মিল হৈ চোৱা কৰে কেনে ভূমি মনোহৰ, এই যেনে উঁই পোকবোৰ কিমান এখন এখন, সিহঁতৰ কোৰো নাই সদাও নাই, যাওকচোন তেওঁ কিমান ডাঙৰ ডাঙৰ উঁই ভেয়া মানে তুলি বনাই আছে। তেনেকৈ আমিও যদি নৰ জন্মটোত নৰৰ লগত আমি সদায় ভালোবাসা হৈ আমি যদি ভকতি লানিটোত আগবাঢ়ি যাব পাৰোঁ, তেনেহ'লে আমাক ভকতি লাগিবই, কাৰণ ন জন্ম মানে ভকতি নহ'লে আমাৰ জন্ম নহ'ব। সেইকাৰণে কৈছে ভক্তি তত্ত্ব, ভক্তি ধৰ্ম, ভক্তি জানা সাৰ, ভক্তি বিনে নৰ লোকৰ নাহিকে নিস্তাৰ। আমি যদি ন জন্মলৈ ভকতি নকৰোঁ তেনেহ'লে আমি নিস্তাৰ নাপাম, আকৌ আমাক তলখাপত জন্ম দিব, এনে এটা তলখাপত জন্ম দিব, আৰু আমি চিঞৰি মৰিলেও হৰিনাম লোৱা বা শুনা সুবিধা এটা নাপাম। গতিকে আমাক বুজাই আছে, হে নসকল, আপোনালোকে চিন্তা নকৰি সদায় জাক অনা দৰে শৰীৰ ৰকনাশ কৰে, সেইটো সিটো সবে ভজি বেখা দৰে জাক হৰি ৰাম কৃষ্ণ কৃপা কৰা, জাক অনাদৰ কৰিলে আমি যদি ইহকালে পৰকালে আমি নৰকত থাকিবলগীয়া হয়, তেনেহ'লে সেইটো বস্তুক আমি আদৰ কৰি লোৱা ভাল হ'ব, নহয় বাৰু? আমাৰ চকুৰ আগত আছে সোণ, সোণটোক আমি আদৰ কৰি ল'লে সোণৰ দামটো খুব বেছি, তেহে আমি তৰিব পাৰিম। আমি যদি সোণখিনি পেলাই লৈ পেলাই যদি পচা জাবৰ জোঁথৰ কিছুমান ডিঙিত আলাই লৈ ঘূৰি ফুৰোঁ, হ'বনে বাৰু? ঠিক আমাক বিষয় বাসনাটো দেখুৱাইছে, আত্মাক গতি দিয়াটো সোণৰ, আৰু আমি বিষয় বাসনাত পাগল হৈ পেলাই যিবোৰ পাপ উপাৰ্জন কৰোঁ সেইটো আমাৰ পচা জাবৰ জোঁথ বা গেলা পচা, আমি সেইটো ত্যাগ দি সদায় সোণক আহ্বান কৰিব জানিব লাগিব। সকলকে সবাই সমান তার লোক কইবলগিয়াও আমার নাই, কিন্তু মই আকো এইটো তুলনা দিছো যে আত্মাটো গেলা পচা বস্তু, যেনে বিষয় বাসনাটো গেলা পচা বস্তু, আত্মাটো হল সোণৰ নিচিনা বস্তু। গতিকে আমি আত্মাটো গতি দিয়া অভিজ্ঞতা আমি মানে লব লাগে আৰু, নহয় বাৰু? হয়তো হয় বঢ়িয়া মজা অপিতি হেতু পৰমাত্মা উচৰ্গ কৰিব, অ তেবে সেৱাচক ফল অৱশ্যে লভিব, হয়নে? গতিকে এই পাঠ গোৱা কিতা যে ভোজনি এটা দিব লাগে, কাৰণটোনো কি? এতিয়া কিছুমানে ভাবে পাঠে কিতা বৰ লোভিয়া হ'ল নেকি ভোজনি বিচাৰে, নহয়, তাৰমানে বস্ত্ৰ সহ যদি পাঠেকক ভোজনি নিদেই তেনেহ'লে আজি পাঠ গোৱাৰ পাঠৰ যিটো পুণ্য তেওঁলোকৰ লগত যাব, হয়নে? কিন্তু আজি পাঠ গোৱা সকলে বা আমি সকলে পাঠ গাই থাকোঁ, যিটো পুণ্য আমি এয়া প্ৰচাৰ কৰি আছোঁ, এই পুণ্যটো 3 ভাগে বিভক্ত হ'ব লাগিব, নহ'ব? গৃহঘৰে এভাগ পাব,
ভকত রাইজে পাব এভাগ, আমিও পাম এভাগ। হয় আমি ইমান নাপাওঁ, আমি কমকেহে পাম, হয়নে? কাৰণ আমাক নিমন্ত্ৰণ কৰি থোৱাৰ কাৰণে আহিছো, নহ'লেতো নাহো। গতিকে আমি আপোনালোকতকৈ কমকৈ পাম, তাৰ এটা প্ৰমাণ আপোনালোকে এবাৰ উঠি গ'লে কি খালে আহিলে আহিলে, সেইবাৰো আমি নাপালোঁ। আকৌ এতিয়া চাহ বিস্কুট দি আছে, আপোনালোকে খাই আছে, আমি তাক খাবই পোৱা নাই। প্ৰমাণ সেয়া লগে লগে হৈ আছেচোন আৰু, নহ'ব আমি কমকৈ পোৱা, হয় বস্তু সেইটোৱে গোবিন্দ। হে ব্ৰহ্ম পৰমাত্মা জগতৰ পতি, আমি সমস্তৰ নাথ তুমি হোৱা গতি, তোমাক অনন্য ভাৱে যি কৰে আশ্ৰয়ম, তাৰ আৰু কতো হনতে অনুপজয় ভয়। ইমতে উপাখ্য বস্তু কৰিয়া বৰ্ণন, পচেতা সবক শিবে বুলন্ত বচন, মহেশ বদতি শুন নিপসুত গণ, কহিলু স্তব ইটো অপরম শুভন। শুদ্ধভাবে স্বধর্ম করি অধিষ্ঠান, ভগবন্ত ঈশ্বরক অর্পি মন প্রাণ, এই মনত জপিউক কহিলু সাক্ষাতে, তোমাখার কইলা নহয় বেকৌসিরতে। এতিয়া আমারনো কল্যাণ কত হব, এই